উত্তৰ পূৰ্বৰ এয়া প্ৰথমটো আণ্ডাৰপাছ। আণ্ডাৰপাছ মানে ৰাস্তাৰ তলেদি ৰাস্তা। অৰুণাচল চহৰৰ ইটানগৰৰ ৰাজধানীত এয়া আণ্ডাৰপাছ। এয়া আণ্ডাৰপাছৰ তলেদি ইয়াৰ ওপৰেদিও ৰাস্তা আছে। আৰু এয়া আণ্ডাৰপাছ 2020ত মুকলি কৰা হৈছিল, ক'ভিডৰ ঠিক আগে আগে। এই আণ্ডাৰপাছৰ তলেদি এনেকুৱাকৈ গুচি গৈ বহুত বাট যাবগৈ পাৰি, আৰু তেতিয়া ঝঞ্ঝত নহয়। ওপৰেদি বেলেগ ৰাস্তা আৰু তলেদি বেলেগ ৰাস্তা। এই আণ্ডাৰপাছেদি গৈ আমি আণ্ডাৰপাছৰ তলেদি এনেকুৱাকৈ ওলাই আহিলোঁ। চ' আণ্ডাৰপাছ আৰু বা চাবুৱে অসমত বা উত্তৰ পূবৰ অন্য ৰাজ্যত নাই, কেৱলমাত্ৰ অৰুণাচলৰ ৰাজধানী ইটানগৰতে আছে। আৰু আমি আপোনালোকক দেখুৱালোঁ আণ্ডাৰপাছ কেনেকুৱাকৈ, একেবাৰে ঝঞ্ঝত নোহোৱাকৈ নিৰ্বিঘ্নে আমি খুব সোনকালে আহি আকৌ ঘাইপথ লাগিলোঁহি। চ' কেতিয়া মাটি তলেদি সোমাই ওলাই আহিলোঁ ধৰিবকে নোৱাৰিলোঁ। আৰু সেয়াই আচলতে আণ্ডাৰপাছৰ বাহাদুৰী। আমি যে এই যে ফুট অ'ভাৰব্ৰিজ খুব বনোৱা হয়, ফুট অ'ভাৰব্ৰিজৰ ঠাইত যদি আণ্ডাৰপাছ হয় তেতিয়াহ'লে বেছি কাম হয়। ডাঙৰ ডাঙৰ মেট্ৰ'ত সেই আণ্ডাৰপাছ আছে বা তলেদি চাবুৱে আছে। কিন্তু আমাৰ ইয়াত যিহেতু পানী বেছি হয়, ৱাটাৰ লগিং বেছি হয় গুৱাহাটীত, তেতিয়াহ'লে তেনেকুৱা স্থলত আণ্ডাৰপাছ বনোৱাটো বৰ তাত যুক্তি নাথাকে বা কোনো চাইণ্টিফিক তাত কাৰণো নাথাকে। সেই গতিকে হয়তো নাই, কিন্তু আণ্ডাৰপাছ তাত থাকিলে কেনেকুৱা সুবিধা হয় সেয়াই এটা চমু ভিডিঅ' কৰি আপোনাক দেখুৱালোঁ। অৰুণাচলৰ ৰাজধানী ইটানগৰ